বন্ধুসকল আপুনি কেতিয়াবা ভাবিছেনে সিংহক কিয় বনৰজা বুলি কোৱা হয় সিংহ নিজৰ আকাৰৰ কাৰণেতো ৰজা নহয় কাৰণ আকাৰততো হাতীয়ে চবতকৈ ডাঙৰ তেনেহ'লে সিংহ আটাইতকৈ বেগী জন্তু নেকি নহয় কাৰণ আটাইতকৈ বেগী জন্তু হ'ল চিতা তেনেহ'লে সিংহ আটাইতকৈ বুদ্ধিমান জন্তু নেকি নহয় সিহঁতকৈ বুদ্ধিমান বহুত জন্তু আছে তেনেহ'লে এনে কি গুণ আছে যাৰ কাৰণে সিংহক বনৰ ৰজা বুলি কওঁ আচলতে সিংহৰ নিজৰ মেণ্টেলিটিৰ কাৰণে আন জন্তুসমূহতকৈ পৃথক হ'ব পাৰিছে আৰু সেইকাৰণে সিংহক বনৰ ৰজা বুলি কোৱা হয় আমাৰ মানুহৰ জীৱনতো মেণ্টেলিটিৰ প্ৰভাৱ আটাইতকৈ বেছি দেখিবলৈ পোৱা যায় কাৰণ গোটেই বিশ্বত মানুহে নিজৰ মানসিকতাৰ দ্বাৰাই এজন ধনী আৰু এজন দুখীয়া ব্যক্তি হিচাপে পৰিচিত হয় আৰু আজিৰ এই ভিডিঅ'টিত আমি এজন ধনী আৰু এজন দুখীয়া ব্যক্তিৰ মাজৰ মানসিকতাৰ পাৰ্থক্যসমূহৰ বিষয়ে শিকিবলৈ চেষ্টা কৰিম এক নম্বৰ পাৰ্থক্যটো হৈছে ব্ৰেইন ফেভাৰ বন্ধুসকল ধনী আৰু দুখীয়া ব্যক্তিৰ মানসিকতাৰ মাজত এটা ডাঙৰ পাৰ্থক্য দেখা যায় যে দুখীয়া ব্যক্তি মানসিকতা কোনো এটা বস্তু কিনাৰ আগত তাৰ কোৱালিটিতকৈ বেছি তাৰ ব্ৰেণ্ডৰ নেমৰ ওপৰত গুৰুত্ব দিয়ে আচলতে এওঁলোকে ফেমাছ আৰু দামী বস্তু কিনাত বেছি গুৰুত্ব দিয়ে আৰু সেইকাৰণে এওঁলোকে পইচা পালেই বস্তু কিনাত সকলোতকৈ আগত থাকে এওঁলোকে কেৱল নিজক ধনী দেখাবলৈ দামী দামী বস্তু কিনে আৰু সেইবোৰ আনৰ আগত শ্ব' অফ কৰি ভাল পায় এওঁলোকৰ সেই বস্তুটোৰ কোৱালিটি আৰু নিজৰ প্ৰয়োজনীয়তাৰ ওপৰত কোনো দৰকাৰ নাথাকে আৰু এইবোৰ লোকৰ কাৰণেই কোম্পেনীসমূহে বিভিন্ন ব্ৰেণ্ডৰ বস্তু বজাৰত উলিয়াই দিয়ে আনফালে যদি ধনী মানসিকতাৰ লোকৰ বিষয়ে কওঁ তেনেহ'লে তেওঁলোকে কেতিয়াও ব্ৰেণ্ডৰ পিছত লাগি নাথাকে তেওঁলোকে বস্তুসমূহ কিনোতে তাৰ ব্ৰেণ্ডৰ নেমৰ পৰিৱৰ্তে তাৰ কোৱালিটিৰ ওপৰতহে গুৰুত্ব দিয়ে আৰু তেওঁলোকে সেইটো বস্তুহে কিনে যিটোৰ কোৱালিটি ভাল হোৱাৰ লগতে তেওঁৰ বাবে কমফৰ্টেবল হয় এক্সাম্পল হিচাপে আপুনি ৰতন টাটা গৌতম আদানী ইলন মাৰ্ক বিল গেটছ মাৰ্ক জুকাৰবাগ আদি লোকক চাব পাৰে পৃথিৱীৰ ধনী ব্যক্তিৰ মাজত এজন হোৱাৰ পাছতো এওঁলোকে সদায় মাৰ্জিত হৈ থাকিবলৈ ভাল পায় কাৰণ এওঁলোকে জানে যে ধনী দেখাবলৈ বহুত ফেঞ্চি আৰু ব্ৰেণ্ডেড বস্তু ব্যৱহাৰ কৰাৰ কোনো প্ৰয়োজন নাই আৰু এওঁলোকে ধনী বুলি পৰিচয় দিব নিবিচাৰে আনফালে দুখীয়া মানসিকতাৰ লোকসকলে সদায় নিজক ধ্বনি দেখাবলৈ শ্ব' অফ কৰিব বিচাৰে দুই নম্বৰ পাৰ্থক্য হল আউটচ'ৰ্চ এজন দুখীয়া মানসিকতাৰ ব্যক্তিয়ে যেতিয়া লাইফৰ এনেকুৱা এটা পইণ্টত উপস্থিত হয় তেতিয়া তেওঁ ভাবে যে মই ইয়াতকৈ আৰু বেছিকৈ ইনকাম কৰিব নোৱাৰোঁ ফৰ এক্সাম্পল যেতিয়া এজন ব্যক্তিয়ে এটা চাকৰি পায় তেতিয়া তেওঁ আৰু অন্য সুবিধা থকা ভাল এটা চাকৰি বা ভাল এটা ইনকাম চ'ৰ্চ কেতিয়াও নিবিচাৰে তেওঁ এইটোৱে বিশ্বাস কৰি লয় যে তেওঁ ইয়াতকৈ আৰু ভাল এটা চাকৰি কেতিয়াও কৰিব নোৱাৰে বা ইয়াতকৈ আৰু বেছি ইনকাম চ'ৰ্চ বনাব নোৱাৰে আৰু সেইকাৰণে এনে লোকসকল কেৱল সেই চাকৰিটোৰ ওপৰতে নিৰ্ভৰশীল হয় আৰু এনেলোকৰ ইনকাম সদায় এটা লিমিটৰ মাজত থাকে আৰু এনে লোকসকলে কেতিয়াও ভৱিষ্যতৰ কাৰণে ভাল এটা ছেভিং কৰিব নোৱাৰে আৰু নিজৰ অভাৱ কেতিয়াও দূৰ কৰিব নোৱাৰে আনফালে ধনী মানসিকতা লোকসকলে সদায় ইয়াৰ ওলোটাকৈ ভাবে এওঁলোকে এইটো জানে যে যদি তেওঁ সদায় জীৱনত আগুৱাই যাব বিচাৰে তেন্তে তেওঁ এটাতকৈ অধিক ইনকাম চৰ্চ বনাব লাগিব আৰু সেইবাবে তেওঁলোকে নিজৰ সময় বচাবলৈ বিচাৰে আৰু কম সময়ত অধিক কাম কৰিবলৈ অন্য ব্যক্তিৰ সহায় লয় এওঁলোকে নিজৰ সময়ক কেতিয়াও অবাবত নষ্ট নকৰে আৰু সদায় নিজৰ স্কিল ডেভেলপমেণ্টত অধিক গুৰুত্ব দিয়ে যাতে তেওঁৰ ইনকাম আৰু দুগুণ স্পীডত বাঢ়িবলৈ ধৰে তিনি নম্বৰ পাৰ্থক্যটো হৈছে ফাৰ্ষ্ট এচেট ডেন কম্ফৰ্ট ধনী আৰু দুখীয়া মানসিকতাৰ ব্যক্তিৰ মাজৰ ডাঙৰ পাৰ্থক্যটো হ'ল যে ধনী মানসিকতাৰ ব্যক্তিসকলে পোনপ্ৰথমে তেওঁলোকৰ বাবে কিছুমান এচেট অৰ্থাৎ সম্পত্তি কিনি লয় যিয়ে তেওঁক সদায় এক্সট্ৰা ইনকাম দি থাকিব পাৰে তেওঁ নিজৰ পচন্দ মনৰ চখ আৰাম শ্ব' অফ ইত্যাদিক দূৰত ৰাখি নিজৰ মূলধনখিনিৰে নতুন নতুন সম্পত্তি কিনাত গুৰুত্ব দিয়ে যিয়ে পিছলৈ গৈ তেওঁক আৰু অধিক ইনকাম জেনেৰেট কৰি দিব পাৰে আৰু নিজৰ ফিউচাৰ সুৰক্ষিত কৰিব পাৰে আৰু সেই এচেটসমূহৰ পৰা অহা এক্সট্ৰা ইনকামখিনিৰে তেওঁ পিছলৈ গৈ বিভিন্ন ধৰণৰ পচন্দৰ বস্তু অনায়াসে কিনিব পাৰে ইয়াৰ ওলোটাকৈ দুখীয়া মানসিকতা লোকসকলে প্ৰথমে নিজৰ চখ পূৰণ কৰিবলৈ আৰু শ্ব' অফ কৰিবলৈ বিভিন্ন ধৰণৰ লাইবিলিটিছ কিনিবলৈ ধৰে যেতিয়াই তেওঁলোকৰ হাতলৈ পইচা আহে তেতিয়াই প্ৰথমে নিজৰ কাৰণে আৰামদায়ক বস্তুসমূহ কিনিবলৈ ধৰে আৰু আটাইবোৰ পইচা সেইসমূহ বস্তু কিনাত লগাই দিয়ে য'ৰ পৰা কেতিয়াও তেওঁ এটকাও ৰিটাৰ্ণ নাপায় আৰু সেইকাৰণে এনেলোকৰ ইনকামৰ ধনখিনিৰে কেতিয়াও কোনো ধৰণৰ ইনভেষ্টমেণ্ট কৰিব নোৱাৰে এওঁলোকে কেতিয়াও নিজৰ পইচাখিনিক ছেভ কৰিব নোৱাৰে আৰু সদায় অভাৱ অনাটনৰ মাজতেই দিনবোৰ পাৰ কৰি দিব লাগে যদি এজন দুখীয়া মানসিকতাৰ ব্যক্তিয়ে ত্ৰিছ হাজাৰ টকা মাহিলী দৰমহা পায় তেওঁ সদায় দৰমহাতকৈ বেছি খৰচ কৰে আৰু নিজৰ বাবে দামী মোবাইল দামী বাইক দামী কাপোৰ বা অন্যান্য অলাগতিয়াল বস্তু কিনি লয় যাৰ ফলত এনেলোকৰ ইনকামত বেছি খৰচ বাঢ়িবলৈ ধৰে আনফালে এজন ধনী মানসিকতাৰ ব্যক্তিয়ে সদায় কিবা এটা বস্তু কিনাৰ আগতে সদায় এটা বাজেট বনাই লয় আৰু তেওঁ সেইবোৰ বস্তুহে কিনে যিটো তেওঁৰ বাবে অতি প্ৰয়োজন বা এনেকুৱা বস্তু যিটোৱে তেওঁক ইনকাম দিব পাৰে চাৰি নম্বৰ পাৰ্থক্যটো হ'ল পে' ইয়ৰ চেল্ফাৰ্ষ্ট যিসকল ধনী মানসিকতাৰ ব্যক্তি তেওঁলোকে সদায় প্ৰথমে নিজক পে' কৰে আৰু তাৰ পাছতহে আনৰ কথা ভাবে ফাইনেন্সিয়েল এক্সপাৰ্টসকলে এইটো কৈছে যে এজন ব্যক্তিয়ে পোনপ্ৰথমে তেওঁৰ ইনকামৰ কমেও বিছ শতাংশ ধন নিজৰ বাবে ছেভ কৰিব লাগে আৰু বাকী ৰৈ যোৱা আশী শতাংশৰে অন্য কামসমূহ কৰিব লাগে কিন্তু বেছিভাগ মানুহে নিজৰ ইনকামৰ আটাইখিনি ধন নিজৰ পচন্দৰ বস্তু কিনাত খৰচ কৰি দিয়ে আৰু অলপো ছেভ কৰিব নোৱাৰে এওঁলোকৰ এনে অৱস্থা হয় যে ছেভ কৰাটো দূৰৰে কথা আনৰ পৰা ঠাৰে আনিহে চলিব লগা হয় ধনী মানসিকতাৰ ব্যক্তিসকলে এইটো ভালকৈ উপলব্ধি কৰে যে যদি তেওঁ নিজৰ ইনকামৰ পৰা অলপো ছেভিং কৰিব নোৱাৰে তেন্তে তেওঁ জীৱনত কেতিয়াও ধনী হ'ব নোৱাৰে সেইবাবে তেওঁলোকে পোনপ্ৰথমে নিজক পে' কৰি নিজৰ বাবে ছেভিং কৰিবলৈ শিকে আৰু যেতিয়াই ছেভিঙৰ পইচাখিনি বাঢ়িবলৈ ধৰে তেতিয়া সেইখিনি পইচা কোনোবা এটা ভাল ব্যৱসায় নাইবা ষ্টকছ বা তেনে কোনো ভাল ঠাইত ইনভেষ্ট কৰিবলৈ ধৰে আৰু পইচাখিনি গ্ৰ' হ'বলৈ দিয়ে পাঁচ নম্বৰ পাৰ্থক্যটো হ'ল ইম্প্ৰুভ ইয়ৰ স্কিলছ ধনী আৰু দুখীয়া মানসিকতাৰ মাজৰ আৰু এটা পাৰ্থক্য হ'ল যে ধনী মানসিকতাৰ ব্যক্তিসকলে সদায় নিজকে নতুন নতুন বস্তু আৰু কৌশল শিকা ব্যস্ত ৰাখে ইয়াৰ ওলোটাকৈ দুখীয়া মানসিকতাৰ লোকসকলে কিবা এটা পোৱাৰ পাছতেই নিজকে আৰু কোনো ধৰণৰ নতুন কাম বা কৌশল শিকিবলৈ ইচ্ছা নকৰে আচলতে যেতিয়া দুখীয়া মানসিকতাৰ কোনোবা এজন ব্যক্তিয়ে কিবাকৈ এটা চাকৰি পায় তেতিয়া তেওঁ বাকী জীৱনটো সেই চাকৰিটোৰেই দিন পাৰ কৰি দিব বিচাৰে আৰু কোনো ধৰণৰ নতুন কথা শিকিবলৈ ইচ্ছা নকৰে নাইবা কোনো নতুন স্কিল ডেভেলপ কৰিবলৈ নিবিচাৰে এক প্ৰকাৰে এনেলোকে নিজক সদায় একেটা পোষ্টতেই বা একেটা জেগাতেই ৰাখিব বিচাৰে কাৰণ তেওঁলোকে এইটোৱেই ভাবে যে তেওঁলোকে জীৱনত বহুত কষ্ট কৰিলে গতিকে এতিয়া তেওঁলোকে কেৱল ৰেষ্ট ল'ব লাগে আৰু আৰাম কৰিব লাগে সেইবাবে এনেলোকে আজৰি পোৱা সময়খিনিত টিভি চাই নাইবা কোনোবা ফ্ৰেণ্ডৰ সৈতে পাৰ্টি কৰি এনজয় কৰিব বিচাৰে ঠিক সেইদৰে কোনোবা এজন ব্যক্তিয়ে দিনটো কাম কৰি অহাৰ পাছত সন্ধিয়াৰ পৰা নিজক ৰেষ্ট দিব বিচাৰে নাইবা কাৰোবাৰ লগত আড্ডা মাৰিব বিচাৰে এওঁলোকে কিবা এটা নতুন বস্তু শিকা বা নতুন স্কিল শিকাটো এটা ইম্পচিবল কাম বুলি ভাবে ইয়াৰ ওলোটাকৈ ধনী মানসিকতাৰ ব্যক্তিয়ে সদায় এইটো বুজি উঠে যে তেওঁ জীৱনত আগবাঢ়ি যাবলৈ হ'লে সদায় নিজৰ স্কিলসমূহক ইম্প্ৰুভ কৰি গৈ থাকিব লাগিব সেইবাবে এনেলোকে নিজক ৰেষ্ট দিব নিবিচাৰে আৰু সদায় নতুন নতুন বস্তুসমূহৰ বিষয়ে শিকিবলৈ চেষ্টা কৰে পৃথিৱীৰ যিমানবোৰ ব্যক্তি আছে তেওঁলোকে ইমান সম্পত্তি আৰু টকা পইচা থকাৰ পাছতো সদায় নিজকে কিবা নহয় কিবা এটা স্কিল ডেভেলপমেণ্ট কৰাত ব্যস্ত ৰাখে অৱসৰৰ পাছতো এওঁলোকে শিকিবলৈ এৰি নিদিয়ে আৰু এইবোৰ কাৰণতে এইবোৰ ব্যক্তি বাকী নাইণ্টি নাইন পাৰ্চেণ্ট লোকতকৈ পৃথক হয় আপুনিও যদি এজন ধনী মানসিকতাৰ ব্যক্তি হ'ব বিচাৰে তেন্তে ভিডিঅ'টিত কোৱা পাঁচটা পাৰ্থক্যৰ বিষয়ে নিজৰ লাইফত এপ্লাই কৰি সদায় নিজৰ স্কিল ডেভেলপ কৰাত গুৰুত্ব দিব আৰু আনকো শিকাব এনেধৰণৰ আৰু অধিক ভিডিঅ' চাবলৈ চেনেলটি ছাবস্ক্ৰাইব কৰি লাইক এটি দিবলৈ নাপাহৰিব ধন্যবাদ